চকুৰি বছৰীয়া যোগ বাবাৰ চমক কামাখ্যাত। মুণ্ড বাবাৰ শৰীৰত কেৱল লাও খোলাৰ মালা। ভিন্নৰূপী বাবাই ভিৰ কৰিছে নীলাচলৰ বুকুত। ইতিমধ্যে অম্বুবাচীৰ প্ৰাকখনত লাখ লাখ ভক্তৰ আগমন ঘটিছে নীলাচলৰ বুকুলৈ। অম্বুবাচীৰ এই সময়ছোৱাত শক্তিবিদ কামাখ্যা ধামত আধ্যাত্মিক শক্তি আহৰণৰ উদ্দেশ্যে একাংশ সাধু সন্যাসী আৰম্ভ কৰিছে তপ জপ। শুকুৰবাৰৰ পৰা শক্তিপীঠ কামাখ্যা ধামত আৰম্ভ হ'ব অম্বুবাচী মেলা। এই অম্বুবাচী মেলাক লৈ এতিয়া উদুলি মুদুলি পৰিৱেশ শক্তিপীঠত। আৰম্ভ হৈছে অলৌকিক বাবাৰ চমক। বিগত বৰ্ষবোৰৰ লেখিয়াকৈ এইবেলি অম্বুবাচী উপলক্ষে নীলাচলত বাহৰ পাতিছে আটাইতকৈ বৰ্ষীয়ান এইগৰাকী বাবাই। বেনাৰসৰ পৰা অহা 122 বছৰীয়া এই যোগ বাবাই ৰুটিৰ বাহিৰে আন একোৱেই নাখায়। I shall complete 122 years of my life on 8 August. Dinne duruti, ratne duruti. Adu choka, gul, sabji. No disease, no desire, no depression, no tension, no hypertension. No problem, no fruit, no milk. Anate ejon mundo baba. Khurido teor kebol lau kholar mala. Ei mala pindhiye heno ei babai pai ohoroho shakti. हम छत्तीसगढ़ से हैं, बिलासपुर छत्तीसगढ़। हम 94 से माँ कामाख्या के दर्शन करने आते हैं। ये मुंड माला है, ये राक्षसों का माला। माता काली ने ग्रहण किया था, इसे माता काली प्रसन्न होती है, इसलिए हम लोग अघोरी लोग इसको मुंड माला को ग्रहण करते हैं। अम्बुबासी ताहिए ध्यानत बहिल एगराकी लेडी बाबा। एदुरी तप जपत व्यस्त बाबाक आमिओ एको नुखुदिलु। मुठर ऊपरत भस्म बाबा, रुद्राक्ष बाबा के धरी भिन्न भेषत ভিন্নরূপী বাবার চমক আরম্ভ হল নীলাচলর বুকুত। কেসা লাগা আসাম মে আগে? আচ্ছা, কিতনা সাল সে আ রহে আপ অম্বুবাসী মেলা? 5 সাল। সবাই যেন ভালো থাকে, সবাই যেন সুখে থাকে, আনন্দে থাকে, এটাই মায়ের কাছে প্রার্থনা। অবশ্যই ইয়ার মাঝতে শুকুরবার নিশার পৰা বন্ধ হব কামাখ্যার মুখ্য দ্বার। অহা কালি রাতে 9:27 যাওয়ার লগে লগে অম্বুবাসী প্রবৃতি হব। 23 তারিখ, 24 তারিখ, 25 তারিখ তিনিদিন মাৰ দুৱাৰ বন্ধ থাকিব। 26 তারিখে ৰাতিপুৱা আমাৰ দেৱীৰ নিত্য পূজা স্নান কৰাৰ পিছত আমি সকলো ভক্তগণৰ কাৰণে দুৱাৰ মুকলি কৰি দিম। কেমেৰাপাৰ্চন ধনমণিৰ সৈতে বিকাশ শৰ্মা, নিউজ লাইভ।